রাজনীতির সলে রে রাইজখনক নথবিবি রাইজে ধরি বদাই রাইজে ধরি বদাই মানে কোনো ধরনের আপনি আনুষ্ঠানিক শিক্ষা নোহাকে সকলবোর বাদ্যযন্ত্র আপনি তেতিয়া প্রায় বজায় মানে আপনি চাকরিটা এৰি দিলে কিয় কাইলে ভাওনা আমি আজি রাতে দুটা কি তিনটা এনেকুৱা আপনি ডক্টর ভূপেন হাজরিকার কেতিয়াবা সান্নিধ্য পাইছিল নেকি তেতিয়া উঠি পেলাই গৈ এই বস্তা পাওঁ বাগৈ বাগৈ কানো লাজপুৱা কথা নাই মই বাঁহ দিয়া মোৰ সৰু পৰা বাঁহ দিয়া আমি যি ভুল কৰিলোঁ কৰিলোঁ তহঁতে এতিয়া পৰা শুদ্ধ নচোন মানে জয় অসম জয় অসম আপুনি কেতিয়াবা অকলশৰে অনুভৱ কৰে নেকি এনেকুৱা হাল্লা লগাইছে মানুহ এটা কাক কাটে কাক কাক কাটিব এনেকুৱা লাগিছে আমি ও মোৰ ধৰিত্ৰী আই চৰণতে দিবা ঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় নমস্কার, আন অফিসিয়াল ইউটিউব চ্যানেল মই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মোৰ সৈতে এনেগৰাকী ব্যক্তি আছে, এনেগৰাকী ব্যক্তিক আমি আমন্ত্ৰণ জনাই আনিছোঁ যিগৰাকী ব্যক্তিয়ে আমাৰ তেজপুৰৰ সংগীত জগতৰ অন্যতম বুলি ক'ব পাৰি। তেওঁ একেৰাহে এগৰাকী সংগীত শিল্পী, গীত গায়, তেওঁ যিকোনো ধৰণৰ বাদ্যযন্ত্ৰ তেওঁ সংগত কৰিব পাৰে। তেওঁ সৰু কালৰে পৰাই বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত, সংগীতৰ লগত জড়িত। আমি পোনপ্ৰথমে তেওঁক আমি আপোনালোকৰ ওচৰত চিনাকি কৰি দিব ওলাইছোঁ। তেওঁ হৈছে আমাৰ অতি মৰমৰ আমাৰ তেজপুৰ বেচেৰা অঞ্চলৰ শ্ৰী মৃদুল দাস ডাঙৰীয়া। নমস্কাৰ। নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক। ধন্যবাদ। কেনেকুৱা আপোনাৰ খবৰ বৰ্তমান? বৰ্তমান ভালেই চলি আছে। হয়, বেয়া নহয়। আমাৰ এই নতুন প্ৰগ্ৰামটো আমাৰ ইয়াত আপুনি কেনেকুৱা পাইছে? মই আজি প্ৰথম পাইছোঁ ইয়াত। হয়, আনঅফিচিয়েল উইথ গুঞ্জন বৰা। হয়, তোমালৈ লগতে তোমাৰ সহযোগী সকলোকে মই প্ৰথমে কৃতজ্ঞতা তথা ধন্যবাদ জনাইছোঁ। হয়, ধন্যবাদ। আনঅফিচিয়েল এইকাৰণে দিছোঁ কাৰণ যাতে আমি ঘৰুৱাভাৱে কথাখিনি পাতিব পাৰোঁ সকলোৰে লগত ভালদৰে। আমাৰ যিখিনি প্ৰতিভা লুকাই আছে আমাৰ ইয়াতে বেচেৰা অঞ্চলতে হওক বা তেজপুৰত, পিছলৈ আমি চেষ্টা কৰিম যাতে অন্য ঠাইৰো কিছু প্ৰতিভা আমি ইয়াত প্ৰকাশ কৰিব পাৰোঁ ইয়াৰ যোগেদি মোৰ মাধ্যমেৰে। আপুনি এগৰাকী কণ্ঠশিল্পী, আপুনি গীত গায়, বাদ্যযন্ত্ৰ প্ৰায় সকলোবোৰেই আপুনি বজাব জানে। এতিয়া আপুনি আৰম্ভণি কেনেধৰণে হৈছিলে, কেতিয়াৰ পৰা আপুনি এই সংগীতৰ প্ৰতি আকৰ্ষিত হৈছিল, কেতিয়া কোন সময়ৰ পৰা? মই এতিয়া বয়স হিচাপে মনত নাই, কিন্তু আমি যেতিয়া সৰু সৰু ল'ৰা ছোৱালী ধূলি পালি খেলি মেলি চাওঁ, সেই সময়ৰ পৰাই আমি কি কৰোঁ, যেতিয়া নামঘৰত নাম গোৱা হয়, হয়, আমি সেই মাহ প্ৰসাদখিনি আমি কেইবাজনো ল'ৰাই মিলি পেলাই, হয়, মানে লৈ গুচি আহোঁ। অৰ্ডাৰ দিয়ে মানে মানে খাবলৈ সময় থাকেতো, আমি ঘৰলৈ লৈ গুচি আহোঁ। তাৰ আগতে আমি ঘৰতে মাটি চাটি মানে মচি থপনা বনাই কলপুলি নহ'লেও কিবা হেৰি হালধি গছ যে তেনেকুৱা গছৰ সৈতে আমি থপনাখন বনাই ঠিক কৰি থৈ যাওঁ। তাৰপিছত আমি আহি গোটেইখিনি প্ৰসাদত মিলাওঁ। মিলাই কি কৰোঁ, আগতে নাৰিকল তেলৰ টেমা আছিলে, সেই তেনেকুৱা টেমা দুটাত আমি নেগেৰা বনাওঁ, বেলেগ টিউনৰ তাতে। তাৰপিছত নামো গাওঁ, নাম গাই আকৌ আশীৰ্বাদ দিওঁ, দি ধুনীয়াকৈ আকৌ সেই মাহ প্ৰসাদ বিতৰণ কৰোঁ। কৰি পেলাই আমাৰ ভাগ আমি মানে নতুনকৈ আকৌ নাম গোৱা পাতোঁ। আকৌ যেতিয়া ভাওনা হয় গাঁৱত, ভাওনা হ'লে তাততো ভাওনা ৰাতিলৈহে হ'ব, আমি দিনতে গোটেই মানে কলপাতৰ এই কিবা কিবি বনাই লওঁ, তেনেকুৱা নিজে বনাই লওঁ। ঘৰতে আমি ভাওনা কৰোঁ, আমাৰ ঘৰত ফটা চিটা ঢোল এটা আছিলে, সেই ঢোলটোতে মই মানে চেওবিলাক বনাওঁ, ভঙীবিলাক। আৰু বাকী ভাৱৰীয়াসকলে একদম নাচি আছে ওলাই যাব, ভাৱৰ ভাৱে হওক বা সেনাপতি এনেকৈ যিকোনো, তেতিয়াৰ পৰা আমি সংস্কৃতিৰ লগত তেনেকৈয়ে জড়িত হৈছিলোঁ। আৰু এটা কথা মনত আছে, যেতিয়া ভাওনা হয় আগৰ বিদ্যুৎ আমাৰ নাছিলে, মই তেতিয়াৰ পৰা মনত আছে আৰু, তেতিয়া মানে কি কয় মেণ্টেল লাইট আৰু সেই ডে লাইট আছিলে। তাৰপিছতে সেই তেতিয়া ভাওনাত আমি কি কৰোঁ, কাইলৈ ভাওনা আমি আজি ৰাতি দুটা কি তিনিটা এনেকুৱা ৰাতিতে উঠি পেলাই গৈ এই বস্তা পাৰোঁ, ঘৰৰ গোটেই মানুহ পৰিয়ালে চাব পৰাকে বস্তা পাৰোঁ। তাৰ গৈ ৰখীয়া হওঁ আমি, আৰু ইটো সিটোৰ লগত কাজিয়া হ'ব, ঠেলা ঠেলি হয়, সেইবিলাকতো নকৰে আৰু। তাৰোপৰি কি হয়, এটা কথা মনত আছে মোৰ মনত, যেতিয়া ভাৱৰীয়া এজন ঢুকাব মানে
খৰ মাই বৰ হ'ব হয় বৰ হোৱাৰ পিছত এতিয়া আজিকালি লাইটটো অফ কৰিলে তেওঁ দৌৰ মাৰিলে দৌৰ মাৰিলে হয় আগতে কি হয় দুজনে দুফালৰ পৰা ভৰি দিনে ধৰি পেলাই বাহিৰলৈ লৈ যায় মানে টানি লৈ যায় টানি দাঙি পেলাই লৈ যায় হয় সেইবিলাক কথা মনত আছে আমি তেতিয়াৰ পৰাই তাৰ উপৰি আমি মানুহক ঘৰ চোতাল বেৰি লৈ তাত আমি মুকলি বিহু পাতোঁ ষ্টেজ বনাই আমি থিয়েটাৰ পাতোঁ আমাৰ লগৰ ল'ৰাখিনি তাৰপিছত লক্ষী পূজা বা এনেকুৱা কিছুমান উৎসৱত শংকৰদেৱৰ তিথি সেইবিলাক আমি নিজে পাতোঁ বিভিন্ন একদম মানে প্ৰসাদ মাহ প্ৰসাদটো থাকিবই হয় চুজি বনাম লাডু বনাম নহ'লে পুৰি ভাজিও হয় কেতিয়াবা সেইবিলাক তেতিয়াৰ পৰা আমি কৰি আহিছোঁ মানে আপুনিতো ধৰি লওক প্ৰায় সকলোবোৰ বাদ্যযন্ত্ৰই মই আপোনাক সংগত কৰা দেখিছোঁ বজোৱা দেখিছোঁ ময়ো আপোনাৰ ছাত্ৰই আছিলোঁ এটা সময়ত যেতিয়া আমাৰ ইয়াতে মিউজিক স্কুলখন আছিলে হয় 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 আপুনি আপুনি গোটেইবোৰটো ধৰি লওক ক'তো চাগে তেনেকৈ আনুষ্ঠানিক শিক্ষা আপুনি লোৱা নাই গোটেইবোৰ নাই মোৰ তেনেকুৱা ক'বলৈ গ'লে মই দেখিলেই মানে চুলেই পালন নিচিনা গৈছিলোঁ এইটো আচলতে আপোনাৰ ঈশ্বৰ প্ৰদত্ত বুলি যিটো এটা কাহিনী ক'ম এতিয়া মই আগতেও কেতিয়াবা কৈছোঁ চাগে হয় যে যেতিয়া মানে মাহঁতে পথাৰত বোকা ৰুবলৈ যায় মই ঘৰত তেতিয়া মানে যাব সময়ত খুব কান্দো মানে একদম বাগৰি বাগৰি কান্দো মোক লৈ যাবৰ কাৰণে তাৰপিছত মই কেতিয়াবা নিয়ে কেতিয়াবা নিনিয়ে যেতিয়া নিয়ে নি পেলাই কি কৰে মোক ছাতি এটা মানে তৰি পেলাই আলি এটাত মানে পুতি পেলাই বাঁহগলা পুতি মোক বহুৱাই থৈ দিয়ে আৰু মটৰ মাহ মানে তেতিয়া মানে লৈ যাব ঘৰতে জিকাই সেই মটৰ মাহ মোক দি থাকে মই খাই থাকোঁ মানে টোপোলা তাত তাৰপিছত তেনেকৈ এদিন কি হৈছে মানে আমাৰ এই গৰু বাটৰ মাটি এইখিনিতে গছজোপা তলত মোক বহাই থৈছে গছজোপা তলতে আমাৰ সেই মাটি মাহঁতে বাইদেউহঁতে বোকা ৰুই আছে মই তাতে সেই গছজোপা তলত বহি আছোঁ ওচৰতে ৰুইছে তেওঁলোকে তাৰপিছত মোক মানে মোৰ মাজু দাদাজনে এই জংঘলৰ পৰা বাঁহৰ চুঙা যে আগৰ আমি পেঞ্চিলৰ চুপি যে কওঁ তেনেকুৱা এটা চুপি নিচিনা চুঙা তাত এনেকুৱা মূলি বাঁহী এটা বনাই দিছিলে সেই ধুনীয়া বাঁহী বনাই দাদাই বজাইছিলোঁ তাৰপিছতে সেই বাঁহীটো মানে চাৰিটা ফুটা মাত্ৰ আনি পেলাই মোক দিলে মই গছজোপা তলত বহি আছোঁ সেইটো ফুকি ফুকি বহিছোঁ বজাই থাকোঁতে মোৰ এটা সুৰ অট'মেটিক আহি গৈছে তেতিয়া মই ৰেডিঅ'ত খুব গান শুনো সেই সময়ত হিন্দী বোলছবি নীলকমল নে কি চিনেমা এটা গান আছিলে আজা মে তেরে চাহু তেরে চাহ মে তুঝকো পুকারে মেরা প্যার এখানে পিছন বাহির পিছত আছে সেই পিছটো মই ক'ব নোৱাৰাকে মানে নিজে নিজে ফুটি উঠিছে গতিকে মই প্ৰথম বাঁহী লৈছোঁহে হাতত এই সুৰটো কেনেকৈ আহি গ'ল মই নিজে নাজানো কিমান বছৰ বয়সত তেতিয়া এইটো মানে মই ক'লো নহয় সেই যেতিয়া মাহঁত পথাৰলৈ যায় মই যে ধৰ মোক লৈ যাব সৰুকালত পাঁচ ছয় বছৰ এনেকুৱা হ'ব নেকি বয়স তাৰপিছৰ পৰা মানে আপুনি সংগীতৰ কেতিয়াবা মই লাগিয়ে থাকোঁ আৰু মই নিজে এখন দোতৰা বনাইছিলোঁ দোতৰাখন বনাই পেলাই মই বজাব নাজানো টিউন নাজানো বনাইছোঁহে দেহাক দেখি পেলাই ছবিত তাৰপিছতে এজন আমাৰ গাঁৱৰে এজন মানে ৰিক্সাৱালা আছিলে তেওঁ মানে লোকৰ ঘৰত থাকে থাকি তেওঁ মানে ৰিক্সাও চলায় তেতিয়া আৰু ঘৰুৱা কামো চম্ভালি থাকে তেওঁ আছিলে নলবাৰী ফালৰ শংকৰ কি নামৰ মহাজন আছিলে তেওঁ মানে মই দুটাখন আবেলিখন বজাই থাকোঁতে বাটৰ পৰা শুনি পেলাই আহিল মোৰ ওচৰলৈ আহি পেলাই দুটাখন চাওঁ বুলি ক'লে চালে টিউন চিউন কৰিলে নিজে যেতিয়া টিউনটো কৰি পেলাই মোক বজাই দেখালে তেতিয়া মোৰ ক'বলৈ গ'লে প্ৰথম গুৰু তেওঁৱে তেওঁৰ পৰাই মই টিউনি শিকিছোঁ কেনেকৈ বজাব লাগে তেওঁ এটা লোকগীত খুব ধুনীয়া গাইছিলে বৈকুণ্ঠে চলয় গুৰু সেই বুলি এটা গীত গাইছিলে সেই গীতটো মই প্ৰথম লোকগীত গাবলৈ দুটা বজাই গাবলৈ শিকিছোঁ গতিকে সেই তেতিয়াৰ পৰা আৰম্ভ আৰু আমাৰ দাদাহঁতে এসময়ত কি কৰিছিলে এখন বেঞ্জু আনিছিলে ক'ৰবাৰ পৰা বেঞ্জুখন আনি পেলাই কি কৰে এই বজাই দুজন মানে মিলি পেলাই মোক একে ওচৰলৈ যাবলৈ নিদিয়ে চুবলৈ নিদিয়ে সিহঁতে যেতিয়া বাহিৰত যায় নথকাত মই কি কৰোঁ সেইটো লগ পোৱা থাকে মানে চাবিটো মানে বিচাৰি ফুৰোঁ মই বিচনা ক'ৰবাত ভৰিখন বা চাবিটো বিচাৰোঁ পাই যাওঁ পাই মই খুলি পেলাই বজাওঁ বজাই থাকোঁতে থাকোঁতে মোৰ হাতত মানে গান যি সংগীত এনেকুৱা সহজ সহজ গানবিলাক উঠি পৰে নিজে নিজে তাৰপিছত সিহঁতে সেইটো গম পোৱা নাছিলে এদিন সিহঁতে বজাই থাকোঁতে থাপ মাৰি পেলাই মই অকণ বজাই দিলে দেখাই দিলোঁ তেতিয়া আচৰিত মানে যে কেনেকৈ পাইছে তুমি মানে কোনো ধৰণৰ আপুনি আনুষ্ঠানিক শিক্ষা নোহোৱাকৈ সকলোবোৰ বাদ্যযন্ত্ৰ আপুনি তেতিয়াৰ পৰাই বজায় আৰু যিহেতু আপুনি প্ৰথমতে কৈছে যে সংগীতৰ যিজন আপোনাৰ গুৰু বুলি আপুনি মানিছিলে তেখেতে এটা লোকগীত আপোনাক কৈছে সেই গীতটো আপোনাৰ মনত আছে নেকি অকণমান গাই শুনাইছোঁ বৈকুণ্ঠে চলয় গুৰুহে ও গুৰু শ্ৰীমন্ত শংকৰ বাকীটো পাহৰিছোঁ মানে প্ৰথম গীতটো সেইকাৰণে মই গাইছোঁ আৰু কি হয় মানে সেই বেঞ্জুখন
কিন্তু বজোৱাৰ পিছত মানে মই যে বজাই দিলোঁ তেতিয়াৰ পৰা মই মানে বাঁহতীয়া হ'লোঁ মই এতিয়া হাৰমনিয়ামো বজাওঁ কি বাওঁ হাতে বজাওঁ কিয়নো তেতিয়াৰ পৰা মই বেঞ্জুখন এনেকৈ তাৰ বজাব লাগে এইফালে বাওঁহাতে মানে ৰীতখিনি পকাব লাগে তেতিয়া কি হ'ল এই তেতিয়াৰ পৰা মই বাওঁহাতে এতিয়ালৈকে মই হাৰমনিয়াম বাওঁহাতে বজাওঁ কিন্তু কীবৰ্ডটো মই বাওঁহাতে বজাবৰ কাৰণে মই নিজে লাজ পোৱালি পালোঁ ফাংচনত কোনোবা ক'লে দেখিবলৈ বেয়া সোঁহাত মানে পৰি থাকে এইটো হাতে বজাই থাকোঁ তেতিয়া মই কি কৰিলোঁ চেষ্টা কৰিলোঁ নিজে কমতে মানে সোঁহাত মোৰ গুৰুঘাট বা জোৰা এইবিলাক শিকা নাই বা অলপ শিকিছিলো যদিও আগ্ৰহ হ'ল মোৰ জয়গেশ্বৰ মহন্ত ছাৰ মোৰ গুৰু আছিলে তাৰপিছতে ফলত কি হ'ল মই প্ৰথমতে উল্টা হাতে বজাইছিলোঁ যিফালে বায়াটো ডাইনা হাত লওঁ ডাইনা হাত বায়া তাৰপিছত আমাৰ এতিয়াও আছে গোলাপ নাথ বুলি এগৰাকী মানে আমাৰ দেউতাহঁতৰ বয়সৰে বুলি ক'ব পাৰি বা তেওঁলোকতকৈ অলপ সৰু তেওঁলোকে মানে এজনে বাপু গোলাপ দাৰে ক'লে যে দোল তহঁতে আমি যি ভুল কৰিলোঁ কৰিলোৱেই তহঁতে এতিয়াৰ পৰা শুদ্ধ মাচুল মানে শুদ্ধ হাতত বজা সেই কথাষাৰ মোৰ মনত সোমাই গ'ল আৰু মই লাগি গ'লোঁ এতিয়া বেছি ধুনীয়াকৈ আহি গ'ল কিলি চিলি ধুনীয়াকৈ আহে পোহা ধুনীয়াকৈ মানে আপুনি অন্য বাদ্যযন্ত্ৰৰ লগতে আপুনি যোনটো আমাৰ ধৰি লওক আমাৰ যোনটো কৃষ্টি সংস্কৃতিৰ লগত জড়িত ফুল তাল ঢোল এই সকলোবোৰ আপুনি বজাব জানে বজাব পাৰোঁ মানে আপুনি মানে নোৱাৰা বুলি তেনেকুৱা কোনো একোৱেই নাই চাগে মানে মই কাম চলাব পৰা ধৰণে মই মানে ভাওনা পূৰা ভাওনা চলাব পাৰোঁ হয় যদিও জোৰা চোৰা শিকা নাই কমপ্লিট ভাওনা মই পূৰা চলোৱা মানুহ গীতে মাতে চব মই মানে চলাব পাৰোঁ নে আপোনাৰ খুব প্ৰিয় বা কিবা গান এটা আপুনি গীত এটা শুনাব নেকি এতিয়া মই সকলোৰে গীত ভাল পাওঁ সকলোৰে গীতেই শ্ৰদ্ধা কৰোঁ হয় তাৰ মাজতে সময়ৰ গীত বুলি ক'বলৈ গ'লে মই এইজন আমাৰ কি আছিলে তোমালোকে ইয়াত যে আহিছিলে গান গাইছিলে যে আমাৰ ইয়াতে সিদিনাখন আহি গ'ল যে ইয়াতে আলিগানত বিপিন চাওলা অঁ বিপিন চাওলা নামটো মানে চৰি তেখেতৰ গীত এটা মই বৰ ভাল পাওঁ মই যেতিয়া তেতিয়া গাবলৈ বিচাৰোঁ গানটো দহৰ বাবে মই আহিছো ওলাই মোৰ দেহৰ মাটিৰ গান গাবলৈ সদায় ভাৰতৰে পূৰ্ব দিশৰ সোণালী অসম গৌৰৱে চিয়ৰো মই জয় অসম জয় অসম জয় অসম জয় অসম মিলা কোৱা আপুনিতো হিন্দী বোলছবি হ'ল হওক বা অসমীয়া বোলছবি বা অসমীয়া যিকোনো গীত আপুনি গাব জানে বা গীত আপুনি শুনি খুব ভাল পায় আপোনাৰ সকলোতকৈ প্ৰিয় গীতিকাৰ বা আপুনি গায়কজন কোন আজিলৈকে মই সকলো ফালৰ পৰা চাই ক'বলৈ গ'লে মানে ভাৰতীয় দৃষ্টিভংগীত চালে হয় হিন্দী গীতত ক'বলৈ গ'লে মোৰ কিশোৰ কুমাৰ হয় মোৰ আটাইতকৈ প্ৰিয় শিল্পী হয় তাৰপিছতে লতা মঙ্গেশকাৰ মই মোৰ শ্ৰদ্ধাৰ শিল্পী হয় মহম্মদ ৰফি বা পুৰণি সকলো গায়ক গায়িকাকে মই ভাল পাওঁ মহেন্দ্ৰ কাপুৰৰ পৰা আদি কৰি হয় এতিয়া মই প্ৰথম নাম ল'লোঁ যে কিশোৰ কুমাৰক মই প্ৰথম স্থান দি থৈছোঁ স্থান দিছোঁ তেখেতৰ এটা গীত আপুনি অকণমান গুণগুণাই দিব পাৰিব নেকি হমে অৰ জিনে কে চাহত না হোতে আগর তুম না হোতে আগর তুম না হোতে নেকি গৈছিল অকণমান হয় আৰু আপুনি সেই তেতিয়াৰ আপোনালোকৰ দিনৰ গীতবোৰ আৰু বৰ্তমান গীতবোৰৰ মাজত পাৰ্থক্য কেনেধৰণৰ দেখে মই দেখা পাওঁ যে আগৰ গীতসমূহ এটা এটা গীতে একোখন প্ৰতিচ্ছবি বা ছবি একোখন দেখা দিছিলে বা একোটা কাহিনী প্ৰকাশ কৰিছিলে হয় বা গীতৰ ভাৱাৰ্থ বহুত গভীৰ আছিলে হয় আজিকালি গীতসমূহ মানে কি হৈছে গীতৰ ভাৱাৰ্থ মানে লিৰিক্সৰ হেৰিটো কমি গৈছে সুৰটো কিন্তু মিউজিকেল বা সুৰৰ এটা প্ৰাধান্যতা আহিছে তাৰ কাৰণে আজিকালি যুৱ প্ৰজন্মই আজিকালি সেই ধামাকাছ
dia git sokol he bhal pae khuni puroni git ba kom musical gan khuni beya pae kin ami he pradhanota agor git sokoloke dibu bisike he git bor apnar khuniyo khub bhal asile he bor asile evergreen jitu koy sirokeus git buli koy bortoman aji eta jodi dhoilo kono bajon gayake eta git bonaise he gan tu hoyto 5 bosor pisot ba 10 bosor pisot apnar he gan tu manuh mukhe mukhe na thakibo paribo কিন্তু আগৰ জিবৰ গান আছিলে বা আজি পৰা 50 40 30 বছৰ আগৰ জিবৰ গান আছিলে সেইবোৰ আজিও আমি গাই থাকো বা আপুনি গাই থাকে কিন্তু আজি পৰা 5 বছৰ আগৰ কোনোবা এজন গায়কৰ নতুন গায়কৰ গীতটো আপুনি হয়তো গাব নোৱাৰিব পাৰে বা নচলিব পাৰে আজি কালি সেই গীত আদৰ না থাকিব পাৰে হয় আপুনি ডক্টৰ ভূপেন হাজৰিকাৰ কেতিয়াবা সান্নিধ্য পাইছিলে নেকি মই পাইছো আমাৰ মৰিলনাথক চিনি পাও হয় তেখেতৰ লগত মই বহুত প্ৰগ্ৰাম কৰিছো অসংখ্য প্ৰগ্ৰাম কৰিছো হয় প্রথম আমি গিটার বজালে বা মেডুলিন বজালে 50 টাকা পাও সেই সেই রেটৰ পৰা বজাইছো হয় গতিকে এলক বুলি কয় যে আমাৰ তেজপুৰ এটা সংগঠন আছে নেকি এলক নে কি আছে এলক এলকত মানে এবাৰ ভূপেন হাজৰিকা আহিছিলে হয় তেখেতৰ সন্মুখত মৌলিন আছে গীত গাব হয় হয় মই গিটার বজাবলৈ গৈছিলোঁ মোৰ লগত গৌৰৱ বৰাও গৈছিলে তবলা বজাবলৈ হয় তাছে গীত গালে মুলি নাথা গীত গালে আমি বজালো তেখেতে শুনিলে ভূপেন হাজৰিকে শুনি তেখেতে লগতে এটা কমেন্ট দিছিলে যে যে মই মোৰ কণ্ঠত নাকৰ সাউণ্ডটো বেছিকৈ ওলায় বা নাকেদি মোৰ ভইচটো ওলায় বুলি কয় মানুহে বা ওলায় সঁচাকৈ সেই বুলি তোমালোকেও সেইটো নকল কৰিব নালাগে তোমালোকে এইটো নকল কৰা গীতটি ভালকৈ মোৰ নিচিনাকৈ গাবলৈ চেষ্টা কৰা মোৰ গীত মানে ডক্টৰ ভূপেন হাজৰিকাই কৈছিলে তেখেতে কৈছিলে হয় সেই কথাটো মনত আছে তাৰোপৰি মোৰ তেখেতৰ হাতৰ পৰশবোৰ পিছি তেতিয়াও আছে হয় তাৰমানে তেখেতে আমাক এনেকৈ ধৰি পেলাই লৈ গৈছিলে বোলা ফটো উঠোঁ বুলি ফটো উঠিছিলোঁ সেই ফটো পিছে আমি কালেক্ট কৰিবলৈ নহ'ল বা আহি গ'ল আৰু সেয়া স্মৃতি আছে মোৰ এনেই মানুহজন কেনেকুৱা পাইছিলে বৰ ধুনীয়া বৰ ভাল মানে একদম মানে খুব অমায়িক আৰু বহুত জ্ঞানী মানুহ মানে তেখেতৰ মৃত্যুৰ পিছত এতিয়া ধৰি লওক অসমীয়া আমাৰ বোলছবি বা বিভিন্ন সংগীতৰ জগতত তেনেকুৱা এজন শিল্পী বৰ্তমান আচলতে নাই বুলিয়েই ক'ব লাগিব নাই যে বৰ্তমান যিসকল আছে যদিও মানে তেওঁলোক তেওঁ সেই পৰ্যায়টো চুব পৰাগ নাই তেওঁ গীতবোৰ আছিলেই তেনেকুৱা কালজয়ী গীত যিবোৰ কয় আপোনাৰ ডক্টৰ ভূপেন হাজৰিকা গীত কিবা তেনেকুৱা এটা শুনাব পাৰিব নেকি অ' মোৰ ধৰিত্ৰী আই চৰণতে দিবা ঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় দয়া কৰা দয়াশিলা মাটি আৰু খেতিয়কৰ সম্বন্ধ আছে যুগ যুগৰ কৃষক মাটিৰ মিলনত দিয়ে অন্তৰায় ও মোৰ ধৰিত্ৰী আই চৰণতে দিবা ঠাই খেতিয়কৰ নিস্তাৰ নাই মাটি বিনে অসহায় দয়া কৰা দয়াশিলা আই প্ৰথমখন আৰু শেষখন মিলাই গীতটো গাইছোঁ হয় খুব সুন্দৰ আপুনি আমি শুনিছিলোঁ যে আপুনি কিবা চাকৰি এটাও কৰিছিলে মানে গ্ৰেভ হয় বৰ্ডাৰ ৰোড হয় প্ৰথমতে মই ইয়াতো কৈছিলোঁ আমাৰ ই বি ডব্লিউত হয় তাত মই প্ৰায় 94 আছিলোঁ হয় তাৰপিছত মই কৰি কৰি 7 বছৰমান কৰাৰ পিছত ওলাই গ'লোঁ ওলাই পেলাই মিজোৰাম মানে শিলচৰ আমাৰ কাছাৰ হয় কাছাৰ মানে এজন কচিয়ে মানে ইয়াত ঘটকত কাম কৰা হয় তেখেতে মোৰ এজন ষ্টুডেণ্ট মুকুতা দাস বুলি কয় মোৰে মোৰে মোৰ পৰা শিকিছিলে গীতা হয় তেওঁ আকৌ সেই কচিজনৰ মানে ছোৱালীক গীতাৰ শিকাইছিলে ইয়াতে ঘটক গতিকে তেওঁ ইয়াৰ পৰা ছুটি মানে পোষ্টিং হ'ল হৈ শিলচৰত গ'ল তাত তেওঁ কচি হ'লগৈ তাৰপিছতে তেওঁ মানে এওঁলোক ফোন কৰিলে যে ইয়াত এটা মিউজিক গ্ৰুপ লাগে তুমি আনিব পাৰিবা নেকি তেতিয়া সেই মুকুতাই মোকো খবৰ দিলে আৰু কেইজনমান খবৰ দিলে যে আমি 4-5 জন মানুহ গুচি গ'লোঁ তালে গৈ তাতে প্ৰথমতে দৰমহা কম আমাক মানে কেজুৱেল হেৰিতে নাম লিখাই পেলাই আমাক মানে ভৰ্তি কৰালে কৰি প্ৰগ্ৰেমবিলাক আমি চলাই থাকোঁ আৰু তাত যিবিলাক অফিচাৰ মেচৰ প্ৰগ্ৰেমেই হওক তাৰোপৰি জে চিঅ'ৰ মেচ চব মেচতে আমি প্ৰগ্ৰেম চলাওঁ
31 ডিসেম্বর বহুত ডাঙর প্রোগ্রাম হয় তার উপরে কিতাব ডিজি ভিজিট হয় ডিজি বিয়ার আহে হয় মিউজিয়ামত আমার প্রজেক্ট আছে পুষ্পক নামৰ প্রজেক্ট তারপর আমি গৈ পলে সংগীত মানে গাব লাগে বজাব লাগে মই মোর গীত ভূপেন হাজরিকার দিল হুম হুম করে গানটা শুনি পেল এই ডিজি বিয়ার সন্তুষ্ট হয়ে মোক মানে এটা ইমান ডাঙর কার্টুনের একটা পুরস্কার দিছিল পুরা প্যাকিং করা ধুনকে তার ভিতর কি আছে আছে আর মুঠতে একটা প্যাকিং দিছিল আর তার ফটো এটাও আছে মোটর মো তো মানে সেই গীতটি মানে নাগালে নহয় যিকোন অফিসার মেসর প্রোগ্রামত সেই গীতটি মানে গাবই লাগে আপনি চাকরিটা এড় দিলে কিয় মই মানে পিছত আমনিও লাগবে যেটা শিলচরপা মানে আকৌ শিলচর মাত্র 4 বছর আছো তারপর মিউজিয়ামত আমার প্রজেক্টত মাতিলে তো আর ডাঙর বসলো তাত গুছি গেল তার যাওয়ার লাভও হল আমার 9000 টাকা দরমহা আসছিল ফার্স্ট গ্রেজত আমাকে রাখছিল মিউজিকের বাইরে আমি একো অন্য কাম করব নালাগে করে করে থাকি থাকি লাস্টত মানে কি হল অকমান খেলিমেলিটা হল মোর জীবনত মই কিবা কারণত গুছি আহবলগিয়া আছিল ছুটি মোক দিয়া নাছিল স্যাংশন মই গুছি আহলো যে সময় চিফ ইঞ্জিনিয়ার চেঞ্জ হব নতুন এজন আহব পুরোনো এজন যাবগে তার যে কনফারেন্স সেই প্রোগ্রামটো মই এৰি পেলাই গুছি আহবলগিয়া আছিল এই গুছি অহার পর মোক মানে অল্প বেয়া পালে পাশন মোক সেই যে গ্রেড আসলে গ্রেডটা ডিমোশন করে দিলে দিয়ার পিছন আমি মানে তার থাকি অকন বেয়া লগা হল আর গুছি আহিল মোর তপন নাথ আসলে আমি দুজনে আসল একলকে সেই কথাটা আমি গুছি আহিল আহিল হল আহে সেই বছরে ভূপেন হাজরিকা ঢুকাইছে 2011ত যেটা মানে বহাগর বিহুর অনুষ্ঠান তেতিয়া মই মহেন্দ্র হাজরিকার প্রায় 10খন অনুষ্ঠান করছো সেই বছর তারপর গুছি আহিল গানা থকা হলে তাত হয়তো মই এইটো সুবিধা নাপালো হতেন দেখে তেতিয়া পৰা মোৰ ইয়াতে মানে অসমতে মানে ভাল ভাল ফিল্ড কিছুমান আহি গৈছে গতিকে মই সেই চাকৰি বাদ দিলোঁ আৰু নগ'লোঁ হয় ইচ্ছা নকৰিলোঁ মহেন্দ্ৰ হাজৰিকা ডাঙৰীয়াটো এজন গণশিল্পী বুলি কয় তেখেতৰ গীতবোৰ আচল গীতবোৰ আপোনাৰ আমাৰ দেশৰ গান মাটিৰ গান তেওঁৰ গানবিলাক তেনেকুৱা ভূপেন হাজৰিকাৰ পিছতে মহেন্দ্ৰ হাজৰিকাৰ গীতবোৰ অলপ তেনেকুৱা ধৰণৰ বৈপ্লৱিক গান এনে অকণ বেলেগ এটা কথা সোধো আচলতে মই সুধিব লাগে নে নালাগে এইটো কথাটো নাজানো আপুনি মোৰ আচলতে শিক্ষাগুৰু এটা সময়ত আপুনি মোক মেণ্ডোলিন শিকাইছিলে আমাৰ ইয়াত স্কুল যেতিয়া আছিলে ঘৰতো আপুনি মোক সেই মেণ্ডোলিন শিকাইছিলে তথাপিও যিহেতু আমি অনুষ্ঠানটো কৰিছোঁ বিভিন্ন ধৰণৰ কথা পাতিম বুলি মানে আপুনি কেতিয়াবা অকলশৰীয়া অনুভৱ কৰে নেকি অকলশৰীয়া বুলি ক'বলৈ অলপ অলপ ভাৱটো হয় নোহোৱা নহয় তথাপি ঘৰখন আছে মোৰ বাইদেউহঁত মোৰ লগত আছে আৰু দাদাহঁত যদিও বেলেগ হৈ আছে সেয়ে মোৰ লগ বুলি ভাবি বা গাঁওখনৰ গোটেই সকলোৱে মোৰ লগত হলি গুলি আছে কথা বতৰা পাতে বা মই অহা যোৱা কৰোঁ সকলোৰ লগতে ভালে থাকোঁ যিকোনো অনুষ্ঠানত মই গাঁৱত সহযোগিতা কৰোঁ গাঁৱৰ বুলি নহয় গোটেই বেছেৰিয়া গতিকে মোৰ অকলশৰীয়া ভাৱ কিছু হয় যদিও সেইটো মোৰ ইমান ডাঙৰকৈ লোৱা নাই কথা মানে ৰাইজে আপোনাৰ সংগে তেনেধৰণে কথাটো লৈছে আপুনি মৃদুলা আপুনিতো অসমৰ বিভিন্ন ঠাইত আপুনি বিভিন্ন অনুষ্ঠান কৰিছে বিভিন্ন সংগীত শিল্পীৰ লগত আপুনি বাদ্যযন্ত্ৰ সংগত কৰিছে বা নিজেও গীত গাইছে এনেকুৱা কিবা অভিজ্ঞতা বা মনত থাকিবলগীয়া ঘটনা কেতিয়াবা হৈছে নেকি এনেকুৱা ফৰকে মনত নপৰে তথাপি মোৰ নিজৰ এক্সপিৰিয়েঞ্চ এটা ক'ব বিচাৰিছোঁ আৰু হয় হয় এজনী ছোৱালীক মই গান শিকাই আছিলোঁ ছোৱালীৰ নামটো মই পাহৰিছোঁ চিৰঞ্জিতা নে এনেকুৱা কিবা এটা নাম আছিলে তাই গান শিকাই থাকোঁতে মানে তাই চুৰালিয়া হে তু নে দিল কো এনে গানটো তল স্কেলত গাই আছিলে মই কৈছোঁ অকণ ওপৰত গোৱা চুৰালিয়া বুলি গাবলৈ দিলোঁ অকণ ওপৰত গোৱা মানে মই এইটো গাই শুনাই দিয়া নাই মই কথাটোৱে কৈছোঁ যে তাই তলত গাই আছিলে মই ক'লোঁ যে তুমি অকণ ওপৰত গোৱাচোন গানটো তেতিয়া তাই বুজি নাপাই পেলাই কথাটো কৰিলেগে টোল এখন আনিলে হয় আনি পেলাই তুলখন পাই লৈ তাৰ ওপৰত খাৰা হৈ ওপৰত উঠি লৈ পেলাই গানটো গাইছে মই বোলো হ'ল আৰু তাই মানে ভাবিলে ওপৰত গোৱা বোলে তাই ওপৰত উঠি গোৱা বুলি ভাবিলে চাগে আৰু তেনেকুৱা কিবা মঞ্চত কিবা হোৱা কিবা মনত আছে নেকি তেনেকুৱা নাই মঞ্চত তেনেকুৱা বহুত পুৰণা এটা কেছ আছে বাৰু বহুত পুৰণা তেতিয়া আমাৰ চাৰুহঁতে গান গাইছিলে গীতুমণিহঁতে গান গাইছিলে পতা পুখুৰী যে আমাৰ পগতীয়া হয় তাত এখন ফাংচন হৈছিলে আমি বজাবলৈ গৈছিলোঁ তাৰপিছত বজাই থাকোঁতে চাৰুৰ গান চলি আছিলে চাৰুৰ লগত মই মেণ্ডোলিন বজাই আছোঁ বজাই থাকোঁতে মানে তলত দেখিলোঁ ওখ যে ষ্টেজ খুব ওখটো তলত দেখিছোঁ সন্মুখত মানুহ এটা এখন বেকাটা ঘূৰি আছে
এনেকুৱা হাল্লা লগাইছে মাটো এটা কাক কাটে কাক কাক কাটিব নিয়ে এনেকুৱা লাগিছে আমি আমি গান খাই তিমানটা সামৰি ফটাফট পলাইছো তাৰপৰা কেনেকৈ আমি ঘৰ পাওঁ মানে ৰাস্তা তাৰপৰা পলাইছো তাৰপিছত এই পুষ্পেন দাই মানে নিজৰ ছোৱালী দুজনীক তেতিয়া চাইকেল হ'ল চাইকেলৰ আগত এজনী পিছত এজনী বুভাই পেলাই মানে ঘৰলৈ পলাইছে আৰু তেতিয়া কৈছে পৰ্বতীয় ৰাস্তাটোত মানে বাঁহৰ গাড়ী কিছুমান বাঁহবিলাক ভয়ে ভয়ে গৰু গাড়ীত মানে বাঁহ ভৰাই থৈ দিয়ে মানে পিছৰ দিনা নিব আৰু গতিকে সেই বাঁহৰ গাড়ীত আহি পেলাই পুষ্পেন দাই ধম কৈ আহি পৰিবলৈ নহয় আহি ছোৱালীকেইজনী মানে কিবা কিবি ভৰি হাতত মানে দুখ পালে আৰু ডাঙৰ ভাল নহয় সেই কথাটো মোৰ মনত থাকে মানে এই যে দাঁতে ঘূৰাই আছিলে ধৰি লওক মাজতে কি হলগৈ পিছত পিছত নাজানো আমিতো পলাই তাৰপৰা কেনেকৈ আমি আগবাঢ়ি পাওঁ আমি মানে নিজৰ নিজৰ ষ্টিমত সামৰিছোঁ আৰু ফুট আৰু মানে লগাই লগাই মানে সম্পূৰ্ণ নহ'ল প্ৰগ্ৰামটো সম্পূৰ্ণ নহ'ল কাৰণ গীতে বলিয়ে গান গাবলৈ থাকিলে ছাৰ্ভে গান গাইছিলে মৃদুলা আমি অনুষ্ঠান বৰ দীঘলীয়া নকৰোঁ যিহেতু আমাৰ অনুষ্ঠানটো অকণমান সীমিত সময়ৰ বৰ বেছি দীঘলীয়া নকৰোঁ আপোনাৰ লগত বহুত কথা পাতিলোঁ আৰু বহুত কথা পাতিবলৈ আচলতে থাকি গ'ল ভৱিষ্যতে কেতিয়াবা আকৌ আপোনাৰ লগত এদিন আমি আকৌ এনেকুৱা আপোনাৰ অভিজ্ঞতাবোৰৰ কথা পাতিম এতিয়া আপুনি একেবাৰে শেষত আপুনি ভাল পোৱা কোনোবা এজন সংগীত শিল্পীৰ এটা গীত গাই শুনাব নেকি যিহেতু আমি কিছু আগতে মোৰ শ্ৰদ্ধাৰ শিল্পী মহেন্দ্ৰ হাজৰিকা দেৱৰ কথা পাতিছিলোঁ সেয়ে তেখেতৰ এটি গীত মই শেষত গাবলৈ লৈছোঁ শাসন কৰাৰ চলেৰে শোষণ কৰিছনো কিয় তহঁতে শোষণ কৰিছনো কিয় মোৰ আইৰ দুখনী খোলা হাতত সোণৰ খাৰু পিন্ধাম বুলি কৈ লোৰ শিকলি লগালিনো কিয় লোৰ শিকলি লগালিনো কিয় লোৰ শিকলি লগালিনো কিয় শাসন কৰাৰ চলেৰে সমাজৰ আমি সৰু বৰ মানুহ আমি বিচাৰোঁ মাথো শান্তি আমি বিচাৰোঁ মাথো শান্তি দুর্নীতি অনীতিরে দেশখন নভরাবি রাজনীতির চলেরে রাইজখনক নথবিবি রাইজে ধরিব দাই রাইজে ধরিব দাই রাইজেই ধরিব দাই রাইজেই ধরিব দাই শাসন করার চলে রে মানে মই গাইছো এই গীতটো শুনি মোৰ মনত পৰিছে এই গীতটো আমি কেবৰ সময়তো বহুত প্ৰচলিত হৈছিলে এই গীতটো এই গীতটি সকলোৱে মানে আদৰি লৈছিলে সেই সময়ত গান হয় হয় গীতটি গীতটোৰ মাজতে বিভিন্ন ধৰণৰ কথা ইয়াতে সোমাই আছে ৰাজনীতিৰ ঘোঁৰা সোমাই আছে কেনেধৰণে ধৰি লওক কিছুমান অপশাসন কৰি তেনেকুৱা খেলি মেলি কিছুমান হয় সেইবোৰ কথা বাৰু আমি এতিয়া নাপালোঁ যিহেতু আমাৰ বস্তুটো বিষয়টো বেলেগ মৃদুলা আচলতে আপুনি ইমান ব্যস্ততাৰ মাজতো আমাৰ মাজলৈ আহি অকণমান আমাক সময় দিয়াৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আমি আশা কৰিছোঁ আমাৰ যিটো অনুষ্ঠান এই অনুষ্ঠানটোৰ লগত আপুনি ভৱিষ্যতেও যাতে অকণমান সহায় সহযোগ কৰি আমাকেই হয় সদায় আৰু ময়ো তোমালোকক অশেষ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই চেনেলটিত মোক আজি প্ৰথমবাৰৰ বাবে আমন্ত্ৰণ জনাই অনাৰ বাবে আৰু লগতে সমূহ ৰাইজলৈকো মই নমস্কাৰ তথা ধন্যবাদ জনাইছোঁ হয় ঠিক আছে ধন্যবাদ আমি আজিৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ আশা কৰোঁ আপোনালোকে আজিৰ অনুষ্ঠানটো ভাল পালে ধন্যবাদ